আমি ইমান দিনে যেহেতু ধৈর্য ধৰিছোঁ যেতো এতিয়াও অলপ ধৈর্য ধৰি দিও মনে মুখ কিবা নিজে ব্যৱহাৰ কৰাৰ কথা কলে মই ভালদৰে বুজি নাপালো তোৰ বাৰু এতিয়া এনেকুৱা লাগিছে নেকি বুঢ়া মৰিল ভালে হল কানি কেঠা মুৰেই হল আপুনি বাৰু মোক আওপকিয়া কৈ ঠাট্টা কৰিছে নেকি মন গীত আজিৰ খণ্ডটি উপভোগ কৰক নিশা ৯:৩০ বজাত